Bin, besi pun anisnya nih ki? Oh demo kau nih anisnya? Kia apa bukan sih? Bahar nih ki? Mana bin? Mana apa bahar? Mana demo? Demo kau nih anisnya boleh bin? Mau lana. Bahiru gimana itu? Bahiru 2000. 2000 toka. Bahiru dam hol 2000 toka. Bahiru lo dam ase kintu ei bahiru dam 2000 toka. Ki ase baro itu bahiru dam ko. Tapi selalu bilang bahaya sih, horor bahaya itu dam gimana jangan sabu. Oh ada? Ya terlalu deh. Tapi ini nih horor dam gimana? Horor tuh? Ini tuh? Ini andas? Production? Mana horor bahaya itu dam gimana? No, mana itu jangan? Mana jadi itu dam tuh biasa aja, horor pada. Ini no, lebih dagar horor. Kita bin apa demo boleh? এখন হল কাজিরঙা ধুনিয়াকে বনাইছে সজাই পুরা ইফালে আছে বহুগুণ আর ইফালে তো গড় আমার অসমৰ যেটো গড়ৰ প্ৰতীক এখন গড় ইয়াত কি লিখা আছে জানো চাপ মানে ধনে ধুনিয়া লাগিছে ৰাতি পৰিবেশ দেখাইছো আপোনালোকক আর ইফালে বস্তু পাব কৰব আইছে হৰিৰো ওৰা কৰ পানিছে বস্তু বিলাক হোৱাল গুছি কোছাল গুছি লাইট দিব লাগছিল আকৌ হয় নেকি এইফালে লাইট নাই মানে অকণমান দেখাবলৈ আপোনাৰ অসুবিধা হ'ল আৰু যে ন ৰাতিৰ ভিউ অলপ অলপ দেখাইছো মই বেয়া নাপাব এ লাইট নাই মানে লাইটৰ কমজুৰি মানে অলপ আহিতাখন এটা বস্তু দেখিলোঁ এইখন চাকচোন আপোনালোকে নিজে পঢ়ি লওক ইমান ডাঙৰ বেনাৰ মানে কেমেৰাত আপোনালোকে সৰু দেখিব পাৰে কিন্তু নিশ্চয় বহুত ডাঙৰ মানে চাওক কি কি পঢ়া আছে আপোনালোকে দেখি থওক আৰু আহি থাকোঁতে এটা বস্তু লক্ষ্য কৰিলোঁ যেনেকৈ ওলকবি ওলকবিটো চবেই কিনে বজাৰৰ পৰা খাবলৈ ধৰি লওক কিনি আনে বজাৰৰ পৰা আৰু ওলকবি চাওক কিমান ধুনীয়াকৈ মানে ধুনীয়াকৈ ৰুই থৈছে মানে মানুহ এইটো সঁচা ওলকবি আকৌ আপোনালোকে নাভাবিব যে মানে ধৰি এনেবিলাকে কিন্তু যে নহয় কিন্তু একচুৱেলি একদম পিয়'ৰ ওলকবি যেনেকৈ লাগি থাকে তাৰপৰা উঘালি আনি মানে ধুনীয়াকৈ লগাই দিছে মই ওচৰৰ পৰা দেখাই দিছোঁ আপোনালোকক এইটো হৈছে ওলকবি এইটো চাওক আৰু এইখন হৈছে জাকৈ মাছ মৰা জাকৈ নহয় জানো তাৰপাছত আৰু এতিয়া গৈ আছোঁ আমি আগত তেন্তে বলক চক্ৰবিহু যিটো চক্ৰবিহু অভিমন্য আৰু ধুনীয়াকৈ মানে ঘূৰি থাকিব লাগে ঘূৰি থাকিব লাগে ঘূৰিবলৈ এইটো চাওক চক্ৰবিহু হ'ল চক্ৰবিহু আৰু ভিতৰত সোমাবলৈ কিবা লাগিব নে নাজানো দেই আচ্ছা ভিতৰত সোমাব পাৰে নে কিবা এনেই নেকি একেলগে যাব আচ্ছা ঘূৰি থাকোঁতে ঘূৰি থাকিবনে নে ওলাব পাৰিব যদি অভিমন্যে কৈছে অভিমন্য যেনেকে মৰিছিল নে কিয়ে জানো নাজানো আৰু কিমান হয় নহয় পাৰিম নেকি বহুত ভাল লাগিছে এয়া হল আপোনাৰ ৰাতি আচ্ছা আপুনি ক'ৰ পৰা আহিছে হয় নেকি আৰু এইফালে চাওক চবে মানে ঘূৰি আছে মানে মই আৰু নুসুমা আৰু
মানে আৰু বস্তু কিছমান দেখাব লাগে আৰু খুবলে টাইম হৈছে নিশ্চয় মানে কোন ৰাতি হৈ গল তে 11 বাজিছে আৰু সাক মান নাই মানে ঘূৰি আছে মানে সব সাক ইফালে ইফালে অকল ঘূৰিয়ে আছে সাক তো ঘূৰিয়ে আছে মানে ঘূৰিয়ে থাকিব লাগিব কিছমান ৰাস্তা হেৰাই যায় বুলি কৈছে আৰু বহুত মানে পাক বনাইছে আৰু ইয়া ভিডিওটো সামৰিছো আপোনালোকে যদি ভাল পায় প্লিজ সাবস্ক্রাইব কৰিব চেনেলটো আৰু কাইলৈ নতুন ভিডিও আহি আছে দিনৰ ভাগত জয় আই অসম।